Hello students, welcome to the Pythagoras classes. তোমালোক সকলোকে Pythagoras classes লৈ স্বাগতম জনাইছো. So আমি আগৰ ক্লাছত ফিজিক্যাল কোয়ান্টিটিজ বিলাকৰ বিষয়ে ষ্টাডি কৰি আছিলো, ভৌতিক ৰাশিৰ বিষয়ে মনত আছে নিশ্চয়। আৰু যি সকলে এতিয়া ভিডিওটো চোৱা নাই তেওঁলোকে ভিডিওটো চাবা, আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, কমেন্ট কৰিবা। আৰু তোমাৰ ফিজিক্যাল কোয়ান্টিটি বিলাকৰ আমি ডিফারেন্ট টাইপস অফ ফিজিক্যাল কোয়ান্টিটি ভৌতিক ৰাশিবিলাকৰ বিভিন্ন প্ৰকাৰৰ বিষয়ে আমি আলোচনা কৰিছিলো। এতিয়া ফিজিক্যাল যিবিলাক কোয়ান্টিটি ভৌতিক ৰাশিবিলাকক আমি আৰু দুটা টাইপত বিভক্ত কৰিব পাৰো। এটা হৈছে স্কেলাৰ কোয়ান্টিটি আৰু এটা হৈছে ভেক্টৰ কোয়ান্টিটিজ। ঠিক আছে? এতিয়া যিবিলাক ফিজিক্যাল কোয়ান্টিটি ৰিপ্ৰেজেন্টেশন কৰিবলৈ অনলি ম্যাগনিটিউড ইজ নেসেসারি, those physical quantities are called scalar quantity, and the quantities which requires magnitude as well as direction, সেই কোয়ান্টিটি বিলাকক কি বুলি কয় তোমাৰ ভেক্টৰ কোয়ান্টিটি। ফৰ এক্সাম্পল, সো ফিজিক্যাল কোয়ান্টিটি টাইপ কিমান আছে? দুটা টাইপ, স্কেলাৰ কোয়ান্টিটি আৰু ভেক্টৰ কোয়ান্টিটি। স্কেলাৰ ৰাশি আৰু ভেক্টৰ ৰাশি। স্কেলাৰ ৰাশি এটা ৰিপ্ৰেজেন্ট কৰিবলৈ কি লাগে? অনলি ম্যাগনিটিউড লাগে। ম্যাগনিটিউড মানে অসমীয়াত কি হ'ব তোমাৰ মানটো লাগে, কেৱল মান। ওকে, কিন্তু যিবিলাক ভেক্টৰ কোয়ান্টিটি এটা ৰিপ্ৰেজেন্ট কৰোঁতে কিন্তু দুটা বস্তু ইম্পৰ্টেন্ট। ফাৰ্স্ট ম্যাগনিটিউড, তাৰ মানটো, আৰু সেকেন্ড ডাইৰেকশন ইজ ভেৰি ইম্পৰ্টেন্ট, সেই ৰাশিটোৰ দিশটো। ঠিক আছে? ফৰ এক্সাম্পল, মই এটা যদি উদাহৰণ দি দিওঁ তোমালোকে বেছি ক্লিয়াৰ হ'ব। ফৰ এক্সাম্পল, মাছ, ভৰটো কি হ'ব? স্কেলাৰ নে ভেক্টৰ? চোৱা, সাপোজ মোৰ ভৰটো কিমান? বোলে মোৰ ভৰটো 70 কেজি। 70 কেজি হৈছে মোৰ ভৰ। ইয়াত কিবা ডাইৰেকশনৰ ইস্যু আছে জানো? একো নাই। বোলে এইফালৰ পৰা 70 কেজি, এইফালৰ পৰা 60 কেজি, তেনেকুৱাটো নহয়। সো ভৰটো কি হৈছে? স্কেলাৰ কোয়ান্টিটি। ওকে, অনলি ম্যাগনিটিউড ইজ নেসেসারি টু ৰিপ্ৰেজেন্ট দ্য মাছ। ভৰক বুজাবলৈ কেৱল তোমাৰ মানটোৱে যথেষ্ট। আৰু এটা যদি আমি চাওঁ, সাপোজ তোমাৰ ডেনসিটি, ঘনত্ব কাক কয় জানা? ঘনত্ব কাক কয়? যে প্ৰতি একক আয়তনত থকা ভৰ। ডেনসিটি ইজ দ্য মাছ পাৰ ইউনিট ভলিউম। ওকে, এটা মেটাৰ, এটা পদাৰ্থ কিমান হি ডেন্স, ওকে, তাৰ ঘনত্বটো কিমান? সাপোজ কাঠৰ টুকুৰা এটা আছে, কাঠৰ টুকুৰাটোৰ ডেনসিটি কিমান? সাপোজ কাঠৰ টুকুৰাটোৰ ডেনসিটি 15 গ্ৰাম পাৰ সেন্টিমিটাৰ কিউব। ওকে, তেতিয়াহ'লে ডেনসিটিটো কিবা ডাইৰেকশনৰ ওপৰত ডিপেন্ড কৰে জানো? নকৰে। বোলে এইফালৰ পৰা সি 15 গ্ৰাম পাৰ সেন্টিমিটাৰ কিউব, এইফালৰ পৰা সি 20 গ্ৰাম পাৰ সেন্টিমিটাৰ কিউব, তেনেকুৱাটো নহয়। বুজি পাইছেনে? সো ডেনসিটি, মাছ, টাইম, স্পীড, এই ফিজিক্যাল কোয়ান্টিটি বিলাক ৰিপ্ৰেজেন্ট কৰিবলৈ অনলি ম্যাগনিটিউড ইজ নেসেসারি। বুজি পাইছা? সো সেই ফিজিক্যাল কোয়ান্টিটি বিলাকক কি বুলি কয়? যে স্কেলাৰ কোয়ান্টিটি। এতিয়া চাওঁ আমাৰ ভেক্টৰ কোয়ান্টিটিৰ বিষয়ে। সো ভেক্টৰ কোয়ান্টিটি বিলাক ৰিপ্ৰেজেন্ট কৰোঁতে কি লাগিব? ম্যাগনিটিউড এজ ওয়েল এজ ডাইৰেকশন। ফৰ এক্সাম্পল, তোমালোকক যদি মই এটা ভেক্টৰ কোয়ান্টিটি ৰিপ্ৰেজেন্টেশন এটা এক্সাম্পল দিবলৈ যাওঁ, ফোর্স, সাপোজ বল। ঠিক আছে? বলটো এটা ভেক্টৰ কোয়ান্টিটিৰ এক্সাম্পল হ'ব পাৰেনে? সাপোজ এটা বস্তু এটা আছে, এই বস্তুটোক সাপোজ তুমি এইফালে টানিছা, এই বস্তুটোক সাপোজ তুমি এইফালে টানিছা। বুজি পাইছেনে? এতিয়া চোৱা, সেই ফোর্সটো বুজাবলৈ দুটা বস্তু লাগিব। প্ৰথম বস্তুটো কি? যে তুমি কিমান নিউটন ফোর্স দি টানিছা। ফোর্সৰ এসআই ইউনিট কি? নিউটন। ওকে, তুমি কিমান নিউটন বলেৰে সেই বস্তুটো সেইফালে টানিছা আৰু তুমি কোনফালে টানিছা। কাৰণ দিশৰ ওপৰত নিৰ্ভৰ কৰি এই বস্তুটোৰ মুভমেন্ট বেলেগ বেলেগ ডাইৰেকশনত হ'ব। ওকে, পৰ্যবেক্ষণ কৰা তোমালোকে। এইফালে সাপোজ টানিছা এজনে, এইফালে টানিছা এজনে। এতিয়া বস্তুটো যাব কোনফালে? এইফালে এজন টানিছা, এইফালে এজন টানিছা, বস্তুটো কোনফালে যাব? সি এইফালে যাব। বুজি পাইছানে? আমি পঢ়িম কিয় সেইফালে গ'ল। যদি আকৌ এজনে টানিছা এইফালে, আকৌ এজনে একেবাৰে সমান ফোর্স দি উল্টা ডাইৰেকশন টানিছা, এজনে টানিছা এইফালে, এজনে টানিছা এইফালে। সো কি হ'ব? সো বস্তু এটাক যদি আমি দুফালৰ পৰা ইকুৱেল এণ্ড অপোজিট ফোর্স দিওঁ, বস্তুটো কি হ'ব? ৰৈ থাকিব। বুজি পাইছা? আকৌ এই বস্তুটোকে যদি এজনে টানিছা বোলে এইফালে, ওকে, এজনে টানিছা এইফালে, সো বস্তুটো যাব কোনফালে জানা? বস্তুটো যাব এইফালে। সো দেখিছানে নাই? সো ইয়াৰ এইটো ক্ষেত্ৰত কি হৈছে? ডাইৰেকশন ইজ নেসেসারি। সেইটো কাৰণে ফোর্সটো কি হৈ গ'ল? এটা ভেক্টৰ কোয়ান্টিটি। ফোর্সৰ নিচিনাকৈ আৰু কিছুমান ভেক্টৰ কোয়ান্টিটি আছে, যেনে তোমাৰ ডিসপ্লেসমেন্ট, হৰণ, ভেলোসিটি, বেগ, মোমেন্টাম, এক্সিলাৰেশন, ত্বৰণ। এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি কিমান? 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ। ওকে, সো এক্সিলাৰেশনটো কি হ'ব? এটা ভেক্টৰ কোয়ান্টিটি। তাক ৰিপ্ৰেজেন্ট কৰিবলৈ তোমাৰ ম্যাগনিটিউডটো লাগিব, লগতে ডাইৰেকশনটো লাগিব। বুজি পাইছা? সো
আমি এতিয়া ভেক্টৰছ কোৱান্টিটি বিলাকৰ বিষয়ে ডিটেইলছ আমি আলোচনা কৰিম আৰু এটা কথা মনত ৰাখিবা ভেক্টৰৰ ওপৰত তোমালোকৰ যিখিনি জ্ঞান সেই জ্ঞানখিনি কিন্তু কমপ্লিট কৰিব লাগিব কাৰণ ভেক্টৰছখিনি বহুত বেছি ইম্পৰ্টেন্ট বুজি পাইছানে ভেক্টৰছৰ ওপৰত যদি তোমাৰ পাৰফেক্ট নলেজ নাথাকে নহয় পিছত তোমালোকৰ বহুত প্ৰবলেম হয় সো ভিডিঅ'ছটো ভালকৈ চাই থাকিবা এণ্ড আই হোপ তোমালোকে ভালদৰে বুজি পাবা ঠিক আছে এতিয়া আমি চাওঁ আহা ভেক্টৰ কোৱান্টিটি এটা আমি ৰিপ্ৰেজেন্ট কেনেকৈ কৰিম উপস্থাপন কিদৰে কৰিম এটা ভেক্টৰ বুজাবলৈ কি হয় জানানে ভেক্টৰ এটা সিম্পলি তোমাৰ এডাল এৰো মাৰ্কৰ জৰিয়তে বুজোৱা হয় এডাল কাৰ চিহ্নৰ জৰিয়তে বুজোৱা হয় সাপোজ এ এটা ভেক্টৰ কোৱান্টিটি যিকোনো ভেক্টৰ হ'ব পাৰে হি ভেলচিটি হ'ব পাৰে ঠিক আছে হি ফোৰ্স হ'ব পাৰে হি ডিসপ্লেসমেন্ট হ'ব পাৰে হৰণ বল বেগ ওকে সো এইবিলাক কি ভেক্টৰ কোৱান্টিটি আৰু ভেক্টৰ কোৱান্টিটি এটা বুজাবলৈ দুটা বস্তু লাগিব এটা ম্যাগনিটিউড আৰু এটা ডাইৰেকশন এইদৰে এটা কাৰ চিহ্নৰ সহায়ত ভেক্টৰ কোৱান্টিটি উপস্থাপন কৰা হয় এই কাৰডালত এই ফালৰ সাইডটো কোৱা হয় এটো কোৱা হয় হেড ওকে আৰু ইয়াক কোৱা হয় কি তোমাৰ টেইল ওকে সো এটা ভেক্টৰ বুজাবলৈ এটা এৰো মাৰ্ক লগত হেড এণ্ড টেইল ওকে সো এফালটো হেড বুলি কয় আৰু এটো কি বুলি কয় টেইল এতিয়া চাবা এই ভেক্টৰ কোৱান্টিটিটো যদি তোমাৰ ফোৰ্স হয় সাপোজ ই কি বুজাব যে হি এইফালে গৈ আছে মানে ফোৰ্সটো কোনফালে এপ্লাই কৰিছা ফোৰ্সটো এইফালে তুমি এপ্লাই কৰি আছা ওকে ফোৰ্স এইফালে এপ্লাই কৰিছা সাপোজ বস্তু এটা আছে তুমি এইফালে আনিছা যদি হি এটা ভেলচিটি ভেক্টৰ হয় এনেকে ডাইৰেকশনটো সাপোজ এনেকে আছে মানে কি হি এইফালে গৈ আছে এতিয়া এই ভেক্টৰ কোৱান্টিটি বিলাকৰ বুজাবলৈ আমি যেটো কাৰ চিন ব্যৱহাৰ কৰিলো এই কাৰ চিনটোৰ লেংথটো কি বুজায় জাননে এই লেংথটো এইখিনি পৰা এখিলে কি কিমান দীঘল সেই লেংথটোৱে সেই ভেক্টৰ কোৱান্টিটিৰ মানটো ইন্ডিকেট কৰে ম্যাগনিটিউড আৰু তোমাৰ এই এৰো মাৰ্কটোৱে কি ইন্ডিকেট কৰে তাৰ ডাইৰেকশনটো ঠিক আছে ফৰ এক্সাম্পল মই তোমালোকক যদি উদাহৰণ দিও বেছি ক্লিয়াৰ হ'ব ধৰি লোৱা যে তোমালোকে এটা ভেক্টৰ বুজাইছে ফোৰ্স ভেক্টৰ ঠিক আছে এই ভেক্টৰটো সাপোজ তোমাৰ 1 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ 3 সেন্টিমিটাৰ 4 সেন্টিমিটাৰ ধৰি ল 5 সেন্টিমিটাৰ সো হি কিমান দীঘল 5 সেন্টিমিটাৰ হি কিমান দীঘল বুলি ধৰিছো 5 সেন্টিমিটাৰ এতিয়া যদি ইয়াৰ 1 সেন্টিমিটাৰে ইয়াৰ যদি 1 সেন্টিমিটাৰে তোমাৰ 10 নিউটন ফোৰ্স আমি বুজাও তেতিয়ালে 1 2 3 4 5 সেন্টিমিটাৰে কি বুজাব 50 নিউটন ফোৰ্স বুজি পাইছানে সো ইয়াৰ যেটো লেংথ ভেক্টৰটো তুমি যিমান দীঘলকে আঁকিবা সেই লেংথটোৱে কি বুজায় তাৰ ম্যাগনিটিউডটো বুজায় আৰু এই এৰো মাৰ্কটোৱে কি বুজায় তাৰ ডাইৰেকশন সো এটো কি হৈছে এটো যদি এটা ফোৰ্স ভেক্টৰ হয় এটো হৈছে তাৰ লেংথটো হৈছে তাৰ ম্যাগনিটিউড আৰু এটো হৈছে তাৰ ডাইৰেকশন অৰ্থাৎ 50 নিউটন সাপোজ ফোৰ্স দি আছা তুমি এইফালে সাপোজ এটো খুব ভাল সাপোজ ইষ্টৰ ভাল সো 50 নিউটন টুৱাৰ্ডছ ইষ্ট বুজি পাইছানে বুজি পাইছা সো আমি যদি আৰু এটা ফোৰ্স বুজাও বলে আৰু এটা ফোৰ্স বুজাইছো আমি এনেকে আকিছো সো ই কি বুজাব দেখিছানে ইয়াতকে ইয়াৰ সাইজটো সৰু হয় না সো ই কি বুজাব যে ইয়াক যদি আমি একটা স্কেলটো যদি আমি মিলাই লওঁ ই কিমান আছিল 10 20 30 40 50 সো ই কিমান বুজাব 10 20 30 সো এটো কি হ'ব 30 নিউটন টুৱাৰ্ডছ ইষ্ট ডাইৰেকশনটো একে আছে নাই ইষ্টৰ ডাইৰেকশন আমি 30 নিউটন এপ্লাই কৰিছো বুজি পাইছা সো দ্যাট ইজ দা ৰিপ্ৰেজেন্টেশন অফ এ ভেক্টৰ কোৱান্টিটি এতিয়া আমি চাও আহা দুটা ভেক্টৰক আমি সমান ভেক্টৰ বুলি কেতিয়া কম ঠিক আছে দ্যাট ইজ দা ইকুৱেল ভেক্টৰ মানে কি বুজা এতিয়া সাপোজ এইটো এটা ভেক্টৰ ঠিক আছে ধৰি ললে এই ভেক্টৰটো কি এ ভেক্টৰ এতিয়া তোমালোকে যদি আৰু এটা ভেক্টৰ এনেকে আঁকা যিটো ভেক্টৰৰ লগত এই ভেক্টৰটো ডাইৰেকশনটো একে হ'ব দেখিছানে ইয়াৰ লগত ই কি হৈছে সমান্তৰাল হৈছে নাই সো ডাইৰেকশনটো একেই ই যদি এইফালে আছে ইউ এইফালে আছে দেখিছানে সেকেন্ড সোৱা ই যিমান দীঘল ইউ হিমানে দীঘল হয় নে বাৰু ইউ হিমানে দীঘল তেতিয়ালে এ ভেক্টৰটোক আমি কি বুলি ক'ব পাৰো সাপোজ এটো হলো বি ভেক্টৰ তেতিয়ালে আমি ক'ব পাৰো যে এ ভেক্টৰ আৰু বি ভেক্টৰ দুইটা সমান ভেক্টৰ বুজি পাইছা সো দুটা ভেক্টৰ সমান হ'বলৈ হলে two vectors are equal when there is a same direction for the two vectors and having the same length বুজি পাইছানে সো দুটা ভেক্টৰ সমান হ'বলৈ হলে তাৰ ডাইৰেকশনটো একে হ'ব লাগিব আৰু তাৰ কি হ'ব লাগিব মানটো একে হ'ব লাগিব তেতিয়া আমি কি বুলি কম these two vectors are equal vectors আৰু আকৌ যদি আমি চাও ধৰি লোৱা এটা ভেক্টৰ আছে এটো
এটো সাপোজ a ভেক্টৰ ঠিক আছে এতিয়া এই ভেক্টৰটোৰ লগত যদি মই এনেকুৱাকে এটা ভেক্টৰ আঁকো সাপোজ এই ফালে আঁকিছো ঠিক আছে এতিয়া এই ভেক্টৰটোৰ লগত এই ভেক্টৰটো ইকুৱেল হ'বনে বাৰু দুইটা ভেক্টৰ চোৱাচোন কেনেকৈ চেক কৰিম প্ৰথম চোৱা দুইটা প্যাৰেলাল হয় নহয় সমান্তৰাল হয়নে দুইটা একেটা ডাইৰেকশনতে আছে সেকেন্ড চোৱা দুইটাৰ লেংথটো সেম হয়নে সেম সো আমি কি বুলি ক'ব পাৰো ইয়াকো আমি a ভেক্টৰ বুলি ক'ব পাৰো বুজি পাইছা সো দ্যাট ইজ এবাউট দা ইকুৱেলিটি অফ ভেক্টৰস এতিয়া আমি এটা অতি ইন্টাৰেষ্টিং কথা পঢ়োৱা হা যাক কয় ঋণাত্মক ভেক্টৰ ওকে নেগেটিভ অফ এ ভেক্টৰ এতিয়া সাপোজ এটা ধৰিলো আমি ভেক্টৰ a ভেক্টৰ ওকে a ভেক্টৰটো বেছিকৈ ধৰি আছো ন ঠিক আছে a ভেক্টৰ এতিয়া যদি মই a ভেক্টৰটোৰ সমান কে দিছনে লেংথটো সমান হৈছে না কিন্তু ডাইৰেকশনটো মই কৰি দিলো এবাৰ উল্টা তেতিয়ালে a ভেক্টৰটো কি বুলি কম জানা মাইনাস অফ a ভেক্টৰ বুলি কম এন্ড দ্যাট ইজ দা ঋণাত্মক ভেক্টৰ অফ a ভেক্টৰ a ভেক্টৰ ঋণাত্মক ভেক্টৰটো কি হ'ব লেংথটো তাৰ সমান আকিছো মানে কি লেংথটো কি ইন্ডিকেট কৰে ম্যাগনিটিউড সমান আৰু ডাইৰেকশনটো কি হ'ব কমপ্লিটলি অপোজিট 180 ডিগ্ৰী ওকে এতিয়া যদি তোমাৰ এটো ফোর্স ভেক্টৰ হয় সাপোজ ফোর্স ভেক্টৰ সাপোজ ঠিক আছে কিমান দিছা তুমি 50 নিউটন ফোর্স দিছা কোনফালে দিছা তুমি সাপোজ টুৱাৰ্ডছ ইষ্ট তুমি পূবৰ দিশত 50 নিউটন বল দিছা এটা বস্তু কেনেকৈ টানি আছা ঠিক আছে এতিয়া যদি মই এই দৰে এটা ভেক্টৰ আঁকো এই ভেক্টৰটো কি বুলি হ'ব তেতিয়া ইয়াৰ নাম হ'ব তোমাৰ মাইনাস f ভেক্টৰ তাৰ ইন্ডিকেশনটো কি হ'ব মাইনাস f ভেক্টৰ আৰু কি বুজাব কি হোৱাট ইজ দা মিনিং অফ মাইনাস f ভেক্টৰ ইয়াৰ মিনিংটো হৈছে যে হিউ বুজাব 50 নিউটন ফোর্স কাৰণ লেংথটো সমান লগতে কি বুজাব কি বাৰু ইষ্টৰ অপোজিটটো কি হয় ওয়েস্ট বুজি পাইছনে সো দ্যাট ইজ এবাউট দা নেগেটিভ অফ এ ভেক্টৰ দুইটা উল্টা হৈ গল লিখিলা এতিয়া আছে 50 নিউটন টুৱাৰ্ডছ ইষ্ট এটো হৈ গল 50 নিউটন টুৱাৰ্ডছ ওয়েস্ট সো দিস ইজ f ভেক্টৰ এন্ড দিস ইজ মাইনাস অফ f ভেক্টৰ বুজি পাইছা নিশ্চয় এতিয়া আমি চাও হা হোৱাট ইজ দা মডুলাস অফ এ ভেক্টৰ ভেক্টৰ এটাৰ মডুলাসটো এটাৰ বুজাই কি বুজাব জানানে বাৰু সাপোজ তুমি এটা ভেক্টৰ ললা a ভেক্টৰ এতিয়া এই a ভেক্টৰটোৰ যেটো মডুলাস এই মডুলাসটো কি বুজাব জানা সেই ভেক্টৰটোৰ কেৱল মানটো বুজাব বুজি পাইছানে সো মডুলাস অফ এ ভেক্টৰে বুজাই কি ইটস ম্যাগনিটিউড সো the modulus of a vector indicates the magnitude of the vector okay magnitude of the vector for example suppose তুমি এটা ভেক্টৰ ললা suppose velocity vector okay এবাৰ এটা বেলেগ এটা ভেক্টৰ লৈছো velocity vector velocity কিমান বলে 30 মিটাৰ পাৰ সেকেন্ড বেগৰ এসা একক মিটাৰ পাৰ সেকেন্ড 1 সেকেন্ডত 30 মিটাৰ তোমাৰ হৰণ হৈছে ঠিক আছে তোমাৰ velocity কিমান হ'ব তোমাৰ বেগ কিমান হ'ব 30 মিটাৰ পাৰ সেকেন্ড কোন ফালে গৈ আছে বলে এবাৰ মই নৰ্থৰ ফালে গৈ আছো টুৱাৰ্ডছ নৰ্থ সাবাদি ভেক্টৰ যদি এফালে দিছা এফালে যেতিয়া ভেক্টৰ দিছা নহয় তাৰ মিনিংটো কি তুমি ম্যাগনিটিউডটো দিব লাগিব লগতে কি দিব লাগিব ডাইৰেকশনটো দিব লাগিব কিন্তু সদায় মনত ৰাখিবা ওকে ভেক্টৰটা বুজাবলৈ তোমাৰ ম্যাগনিটিউডটো লাগিব ডাইৰেকশনটো সাপোজ এটা ভেলোসিটি ভেক্টৰ ঠিক আছে ভেক্টৰটো কিমান 30 মিটাৰ পাৰ সেকেন্ড টুৱাৰ্ডছ নৰ্থ মানে কি তুমি উত্তৰ দিশৰ ফালে 30 মিটাৰ পাৰ সেকেন্ড ভেলোসিটিত সাপোজ বস্তু এটা দলিয়াই দিছা ঠিক আছে তেতিয়ালে সেই ভেলোসিটিটোৰ যেটো ভেক্টৰ ভেলোসিটি ভেক্টৰ তোমাৰ ম্যাগনিটিউডটো বুজাব কি জানানে বাৰু বুজি পাইছা কি বুজাব বাৰু অনলি দা ম্যাগনিটিউড অফ দা ভেক্টৰ ভেক্টৰটোৰ কি বুজাব কেৱল মানটো বুজাব বুজি পাইছা কি কোন ফালে গৈ আছে হেতু নুবুজায় সো দ্যাট ইজ এবাউট দা মডুলাস অফ এ ভেক্টৰ আৰু তাক আমি এনেকৈ লিখিব পাৰো এনেকৈ v বুলি লিখিব পাৰো মডুলাস অফ v ভেক্টৰ মিন্স v বুজি পাইছা এতিয়া আমি ভেক্টৰ এটাৰ বিষয়ে অতি ইম্পৰ্টেন্ট এটা তথ্য জানিবলৈ গৈ আছো ভেক্টৰছ বিষয়ে সেই তথ্যটো কি জানানে এবাউট দা ইউনিট ভেক্টৰ একক ভেক্টৰ বুলি কলে বুজোৱা কি হোৱাট ইজ দা মিনিং অফ ইউনিট মানে কি এক উইথ ডাইৰেকশন ভেক্টৰ ফৰ এক্সাম্পল তোমালোকে একক ভেক্টৰটো ক্লিয়াৰ কৰিবলৈ এটা অতি সাধাৰণ এক্সাম্পল এটা চোৱা ধৰি লোৱা তুমি ফোর্স ভেক্টৰ এটা কনসিডাৰ কৰিলা কিমান ফোর্স দি আছা সাপোজ 50 নিউটন দি আছা কোন ফালে বলটো দি আছা বলে টুৱাৰ্ডছ ইষ্ট তুমি সাপোজ 50 নিউটন বল প্ৰয়োগ কৰি বলে টেবুল এখন মই এফাল ঠেলি আছো ঠিক আছে সো ইয়াতে কি হ'ব চোৱা ফোর্স ভেক্টৰটো বুজাবলে দুটা বস্তু দৰকাৰ হৈছে 50 নিউটন ইটস ম্যাগনিটিউড এন্ড টুৱাৰ্ডছ ইষ্ট ইটস ডাইৰেকশন এতিয়া চাবা এই ফোর্সৰ ভেক্টৰটো যদি
তাৰ মডুলাছটোৱে আমি ডিভাইড কৰি দিওঁ অৰ্থাৎ তাৰ মানটোৱে যদি হৰণ কৰি দিওঁ কি আছিলে ফ'ৰ্চ ভেক্টৰ মানে কিনো 50 নিউটন টুৱাৰ্ডছ কি আছিলে ইষ্ট নহয় না বাৰু আৰু তাৰ ম্যাগনিটিউডটো কি বুজাব 50 নিউটন সব 50 নিউটন বাই 50 নিউটন থাকিব কিমান 1 টুৱাৰ্ডছ ইষ্ট ইউনিট টুৱাৰ্ডছ ইষ্ট ইয়াকে কি বুলি কয় জানানে এই 50 নিউটন ফোর্সটো তুমি কোনফালে দি আসলে বলে মই এই ফাল দি আসলে এটো ডাইরেকশন কিমান বলে ইষ্টৰ ডাইরেকশন ঠিক আছে ফোর্সটো কিমান দিছিলা বলে তুমি 50 নিউটন দিছিলা টুৱাৰ্ডছ ইষ্টৰ ফালে ঠিক আছে এতিয়া যেতিয়া তুমি সেই 50 নিউটন টুৱাৰ্ডছ ইষ্ট এফ ভেক্টৰটোক তুমি তাৰ ম্যাগনিটিউডটো ডিভাইড কৰি দিয়া তেতিয়া হলে কি পাবা জানানে সেই ডাইরেকশনটোৰ ইউনিট ভেক্টৰটো পাবা ওকে এতিয়া ইয়াৰ ইউনিট ভেক্টৰটো আমি কি বুলি ক'ব পাৰো 1 টুৱাৰ্ডছ ইষ্ট বুজি পাইছানে দ্যাট ইজ দা ইউনিট ভেক্টৰ অৰ্থাৎ এটা ভেক্টৰ সাপোজ ধৰি ললা তুমি এ ভেক্টৰ ঠিক আছে এ ভেক্টৰটো তোমাৰ দুটা বস্তু আছে কি আছে তাৰ মানটো আছে আৰু তাৰ দিশটো আছে এটা ইউনিট ভেক্টৰ এটা ৰিপ্ৰেজেন্ট কৰোতে তাৰ ৰিপ্ৰেজেন্টেশনটো কেনেকৈ কৰা হয় চাবা হা তাৰ ৰিপ্ৰেজেন্টটো কৰা হয় 1 টুৱাৰ্ডছ সাপোজ ইষ্ট ইয়াক কি বুলি কয় জানে এফ কেপ ওকে এই এফ কেপে বুজায় কি সেই দিশটো বুজায় উইথ ম্যাগনিটিউড 1 বুজি পাইছানে সো একক ভেক্টৰ কাক কয় ইউনিট ভেক্টৰ কাক কয় যে যিটো ভেক্টৰৰ মানটো এক আৰু তাৰ এটা নিৰ্দিষ্ট ডাইৰেকশন আছে সেই ভেক্টৰটোকে কি বুলি কয় তোমাৰ ইউনিট ভেক্টৰ অৰ্থাৎ একক ভেক্টৰ দ্য ভেক্টৰ হুইচ হ্যাজ ইউনিট ম্যাগনিটিউড as well as the direction তাক কি বুলি কয় তোমাৰ ইউনিট ভেক্টৰ এতিয়া ইউনিট ভেক্টৰ এটা কেনেকৈ ৰিপ্ৰেজেন্ট কৰে এফ কেপ বা এফ হেড বুলি ক'ব পাৰ টুপি হেড মানে কি টুপি নহয় জানো সো এফ কেপ কেপ মানে টুপি বা এফ রুফ বুলি কয় মুধস টাইপৰ হৈ আছে রুফ ওকে সো আমি বেসিক এফ কেপ সিম্বলটো ওকে এফ কেপ শব্দটো ব্যৱহাৰ কৰো এতিয়া সাপোজ তোমাৰ ভেক্টৰটো এবাৰ কি ললা এ ভেক্টৰ ললা সো এ ভেক্টৰটো সাপোজ তোমাৰ দুটা বস্তু সোমাই থাকিব এ ভেক্টৰত কি সোমাব প্ৰথম কথা এ ভেক্টৰৰ ম্যাগনিটিউডটো সোমাই থাকিব আৰু সেকেন্ড কি সোমাই থাকিব লগত ইয়াৰ ডাইৰেকশনটো অৰ্থাৎ ইয়াৰ ইউনিট ভেক্টৰটো ওকে সো ভেক্টৰ এটাৰ তোমাৰ ম্যাগনিটিউড আৰু সেই ভেক্টৰটোৰ ইউনিট ভেক্টৰ দুইটা বস্তু লগ লাগি কি হৈছে ভেক্টৰটো হৈছে ইউনিট ভেক্টৰে বুজাইছে কি বস্তুটো ডাইৰেকশনটো বুজাই আছে আৰু ই বুজাইছে কি ই বুজাইছে ভেক্টৰটোৰ মানটো মডুলাছটো ভেক্টৰৰ মানক বুজাইছে আৰু এই যেটো ইউনিট ভেক্টৰে বস্তুটোৰ ডাইৰেকশনটো বুজাই আছে বুজি পাইছা সো ডাইৰেকশনটোৰ যেটো ইউনিট ভেক্টৰ ওকে সেই ইউনিট ভেক্টৰৰ লগত ভেক্টৰৰ মানটো মাল্টিপ্লাই হৈ আছে কি তোমাৰ এটা ভেক্টৰ হৈ আছে সো a কেপ ইকুৱেল টু কিমান হ'ব a cap is equal to কিমান হ'ব a vector divided by modulus of a vector অৰ্থাৎ এটা ভেক্টৰক যদি ভেক্টৰটোৰ মডুলাছটো তুমি ডিভাইড কৰি দিয়া তেতিয়াহলে আমি কি পাম সেই ভেক্টৰটোৰ দিশৰ ইউনিট ভেক্টৰটো পাম একেবাৰে সহজ ওকে সো ইউনিট ভেক্টৰ যেতিয়া আমি উলিয়াম তোমালোকে এটা টেকনিক মনত ৰাখিবা ইউনিট ভেক্টৰটো কেনেকৈ উলিয়াম যে সেই ভেক্টৰটোৰ মানটোক তাৰ ম্যাগনিটিউডটোক সো ইউনিট ভেক্টৰটো কেনেকৈ উলিয়াম সো আমি ইউনিট ভেক্টৰটো কেনেকৈ উলিয়াম যে যেতিয়া তোমালোকৰ ইউনিট ভেক্টৰ উলিয়াব দিব তেতিয়া তোমালোকে এটা টেকনিক মনত ৰাখিবা ভেক্টৰটোৰ যেটো তোমাৰ ভেক্টৰটো কি কৰিবা তাৰ ম্যাগনিটিউডটোৱে ডিভাইড কৰি দিবা তেতিয়া তাৰ কি ওলাই যাব ইউনিট ভেক্টৰটো ওলাই যাব বুজি পালা এতিয়া আমি ইউনিট ভেক্টৰৰ বিষয়ে আৰু এটা ইম্পৰ্টেন্ট আমি তথ্য পঢ়িবলৈ গৈ আছো হেতু হৈছে তোমাৰ অৰ্থগোনাল ইউনিট ভেক্টৰছ অৰ্থগোনাল ইউনিট ভেক্টৰ কাক কয় চাবা আমি কি কৰো আমি স্থানাঙ্কৰ প্ৰণালীত আমি কোঅৰ্ডিনেট সিস্টেমত কি কৰো x কোঅৰ্ডিনেট y কোঅৰ্ডিনেট z কোঅৰ্ডিনেট লওনে এতিয়া এটা কথা তোমালোকে জানা x ৰ লগত কি হ'ব y টো পাৰপেন্ডিকুলাৰ y ৰ লগত z টো পাৰপেন্ডিকুলাৰ ওকে যদি মই ইয়াত ৰাখিবলৈ যাও কি হ'ব যে এটো অৰিজিন সাপোজ এটো x এক্সিস বলে এটো y এক্সিস ওকে আৰু এটো কি হ'ব তোমাৰ z এক্সিস এটো হৈছে z এক্সিস সো ইট ইজ x এক্সিস y axis so z axis দুইটা কি হৈ যাব 3D so 3D আকিব নোৱাৰো so কি কৰিছো মই সাপোজ 2D দেখিছো this is the z axis এতিয়া চাবা স্থানাঙ্ক প্ৰণালী এটা ডাইৰেকশনটো বুজাবলে তিনটা ডাইৰেকশন আছে x ডাইৰেকশন y ডাইৰেকশন and z ডাইৰেকশন এতিয়া x ৰ ডাইৰেকশনটো বুজাবলে আমি যেটো ইউনিট ভেক্টৰ ইউজ কৰিম তাক কি বুলি কয় জানানে i cap y ডাইৰেকশনটো বুজাবলে যেটো ইউনিট ভেক্টৰ ইউজ কৰিম হেতু হৈছে তোমাৰ j cap আৰু তোমাৰ z ডাইৰেকশন এইটো ডাইৰেকশন ওকে তোমালোকৰ ক্যামেৰাৰ ফালে যে ডাইৰেকশন এই ডাইৰেকশনটো বুজাবলে আমি কি ইউজ কৰিম যেটো মই ইয়াত এনেকৈ আকিছো so this board is a plane মানে কি 2D so I cannot draw the 3D okay so মই ইয়াত কি কৰিছো
এনেদৰে কি বুজাইছো আসলতে কিন্তু আছে কি দৰে এনেকে আছে দেই মিউচুয়ালি পারপেন্ডিকুলার দেখিছানে এই তিনিওডাল এক্সিস ইডালে খিডালৰ লগত কি হৈ থাকে পৰস্পৰ লম্ব দিশত থাকে সো কি হ'ব এই z ডাইৰেকশনটো বুজাবলৈ আমি যেটো ডাইৰেকশন ইউজ কৰিম যেটো ইউনিট ভেক্টৰ ইউজ কৰিম সেই ইউনিট ভেক্টৰটো কি হ'ব k cap এতিয়া i cap j cap আৰু k cap তিনিওটা মিউচুয়ালি পারপেন্ডিকুলার হয় না সো মিউচুয়ালি পারপেন্ডিকুলার ইউনিট ভেক্টৰছটোক আমি কি বুলি ক'ব পাৰো অৰ্থগোনেল ইউনিট ভেক্টৰছ ওকে সো এই কোঅৰ্ডিনেট সিস্টেমটোত আমি ইউনিট ভেক্টৰ এপ্লাই কৰি পেলাই আমি ভেক্টৰ এটা ৰিপ্ৰেজেন্ট কেনেকৈ কৰিম তাত চাও হা ধৰি লোৱা এটো ইষ্ট ডাইৰেকশন এটো ওয়েস্ট সো এফালে কি হ'ব নৰ্থ আৰু এফালে কি হ'ব সাউথ সো ইয়াত কি হ'ব তোমাৰ x ৰ ফালে কি আছে ইষ্ট এক্সিসটো আছে ইষ্টৰ ফালে কি আছে x এক্সিসটো আছে নে ওকে সো এতিয়া সাপোজ তোমাৰ মই সাপোজ তোমাৰ 50 নিউটন বল প্ৰয়োগ কৰিছিলো ইষ্টৰ ফালে টুৱাৰ্ডছ ইষ্ট ঠিক আছে এতিয়া মই অৰ্থগোনেল ইউনিট ভেক্টৰ ইউজ কৰি পেলাই এই ভেক্টৰটো ৰিপ্ৰেজেন্ট কেনেকৈ কৰিম চাও আহা সো কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম যে f ভেক্টৰ ইজ ইকুৱেল টু দা 50 নিউটন টুৱাৰ্ডছ ইষ্ট ইষ্টৰ ফালে কি এক্সিস আছে x এক্সিস আৰু x এক্সিসৰ ইউনিট ভেক্টৰটো কি i cap সো কি হ'ব 50 নিউটন i cap বা এনেকৈ ক'ব পাৰো 50 i cap নিউটন বুজি পাইছানে সো এইটো কোঅৰ্ডিনেট সিস্টেম ইউজ কৰি মই যদি এটা ফোর্স আছে সাপোজ ফোর্সটো কোন ফালে দিছা তুমি ওয়েস্টৰ ফালে দিছা এই ফালে কিমান ফোর্স দিছা বলে মই 100 নিউটন ফোর্স দিছো 100 নিউটন ফোর্স দি পেলাই তুমি এটা বস্তু টানিছা আৰু কোন ফালে টানিছা ওয়েস্টৰ ফালে তেতিয়াহলে এই ফোর্সটো মই কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম ইন টার্মস অফ দিস অৰ্থগোনেল ভেক্টৰছ কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম জানানে বাৰু এটো হৈছে ইষ্টৰ ফালে দিয়া ফোর্সটো সো ওয়েস্টৰ ফালে দিয়া ফোর্সটো কি হ'ব ম্যাগনিটিউড কিমান 100 নিউটন কোন ফালে দিছিলা ওয়েস্ট মানে কি হ'ব এটো যদি প্লাস x এক্সিস এফালে কি হ'ব মাইনাস x এক্সিস সো এটো যদি i cap এটো কি হৈ যাব মাইনাস i cap সো কি হ'ব ওয়েস্টৰ ফালে ফোর্স দিছিলা তুমি সো সেই ফোর্সটো কিমান হ'ব 100 নিউটন মাইনাস i cap বা এনেকৈ ক'ব পৰা মাইনাস 100 i cap নিউটন সো এইদৰে আমি ইউনিট ভেক্টৰ ব্যৱহাৰ কৰি পেলাই আমি ডাইৰেকশন বিলাক ৰিপ্ৰেজেন্ট কৰিব পাৰো বুজি পাইছা এন্ড দ্যাট ইজ দ্য ইউজ অফ ইউনিট ভেক্টৰছ সো কেতিয়াবা লৰাছলি কেতিয়াবা ষ্টুডেন্টস খিনি তোমাৰ সাংঘাতিক ধৰণে কনফিউজ হোৱা দেখা যায় যে দুটা ভেক্টৰৰ এংগলটো কোনটো হ'ব একেবাৰে সহজ আমি কেনেদৰে উলিয়াম চাও হা সো এটা অবজেক্ট আছে সাপোজ এটা অবজেক্টক তুমি টানিলে এই ফালে কিমান ফোর্স দিছা বলে f1 ভেক্টৰ মই টানিছো বলে এই ফালে ঠিক আছে এটো হ'ব f2 ভেক্টৰ ঠিক আছে তেতিয়ালে এই ভেক্টৰটাৰ মাজৰ এংগলটো কোনটো জানানে এইটো কিবা কথা হ'ল নে দিস ইজ দা এংগল বিটুইন টু ভেক্টৰছ বুজি পালা কিন্তু কেতিয়াবা কি হয় চাবা ধৰি লোৱা এই অবজেক্টটো তুমি টানিছা এই ফালে ঠিক আছে মই ঠেলিছো সেই ফালে ওকে মই ঠেলিছো সেই ফালে তেতিয়ালে এই দুটা ভেক্টৰৰ মাজৰ এংগলটো কোনটো হ'ব এইটো নহয় কেনেদৰে উলিয়াম ভেক্টৰৰ মাজৰ এংগল উলিয়াবলৈ হলে কি হ'ব জানানে ভেক্টৰটো খদাই টেইল টু টেইল প্লেস কৰিবা এটা ভেক্টৰটো টেইল টু টেইল প্লেস কৰিবলৈ ইয়াতো টেইল টু টেইল লাগি থকা নাই ইয়াত কি হৈছে ইয়াৰ হেডৰ লগতে ইয়াৰ টেইলটো লাগি আছে তেতিয়ালে ইয়াৰ টেইল টু টেইল কেনেকৈ কানেক্ট কৰিম আমি ইয়াৰ আগৰ টপিকটো কি পঢ়িছিলো আগৰ টপিকটো কি পঢ়িছিলো ইকুৱেলিটি অফ ভেক্টৰছ ইকুৱেল ভেক্টৰছ সো কি হ'ব এটো যদি f2 ভেক্টৰ এই ভেক্টৰটো প্যাৰেলেল কে যদি মই এটা ভেক্টৰ আকো দেখিছানে প্যাৰেলেল হৈছে নাই ইয়াৰ লগত এটো প্যাৰেলেল হৈছে নে প্যাৰেলেল হৈছে ওকে সো এই ভেক্টৰটো প্যাৰেলেল কে মই এটা ভেক্টৰ আকিলো লগতে কি কৰিলো মই ইয়াৰ ডাইৰেকশনটো একে কৰিছো লগতে লেংথটো একে কৰিছো দেখিছানে সো ইয়াক আমি কি বুলি ক'ব পাৰো f2 ভেক্টৰ বুলি ক'ব পাৰো না ইকুৱেল অফ ভেক্টৰ পঢ়িছো আমি সো দুটা ভেক্টৰছ ইকুৱেল কেতিয়া হ'ব যেতিয়া তাৰ লেংথটো একে হ'ব আৰু লেংথটো তাৰ বুজায় কি ম্যাগনিটিউড আৰু লগত কি হ'ব তাৰ ডাইৰেকশনটো একে হ'ব তেতিয়া আমি কি বুলি ক'ব পাৰো these vectors are equal so এটো ভেক্টৰ লগত এটো ভেক্টৰ আমি ইকুৱেল বুলি ক'ব পাৰো তেতিয়াহলে ইয়াক এতিয়া চোৱা ইয়াৰ টেইলৰ লগত ইয়াৰ টেইল কানেক্ট হ'ল নাই and this is the angle between these two vectors বুজি পালা so আৰু এটা এক্সাম্পল দেখাইছো মই সাপোজ এটো ভেক্টৰ আৰু এটো ভেক্টৰৰ মাজৰ এংগল কিমান কেনেকৈ উলিয়াম যে কোনোবা এটা ভেক্টৰ তুমি কি কৰা ডিসপ্লেস কৰি পেলাই ইকুৱেল ভেক্টৰ বনাই লোৱা সো কি হ'ব সাপোজ এটো এটা ভেক্টৰ এই ভেক্টৰটো এটা সো এই ভেক্টৰটো তুমি ইয়ালে লৈ আছো দেখিছানে কি আছে ডাইৰেকশন একে আছে নে আৰু কি আছে লেংথটো একে হয় না লেংথটো একে আছে ডাইৰেকশন একে আছে নাই সো তেতিয়ালে দিস ইজ দা এংগল বিটুইন দিস টু ভেক্টৰছ ওকে সো দিস ইজ দা ওয়ে টু ফাইন্ড দা এংগল বিটুইন টু ভেক্টৰছ এই দৰে তোমালোকে দুটা ভেক্টৰৰ মাজৰ কোনটো উলিয়াব পাৰিবা ঠিক আছে এতিয়া আমি ভেক্টৰৰ বিষয়ে বহুত এটা জৰুৰী বস্তু পঢ়িবলৈ গৈ আছো এটো হৈছে এডিশন অফ ভেক্টৰ দুটা ভেক্টৰ তুমি যোগ কিদৰে কৰিব পাৰিবা
স্কেলাৰৰ নিচিনাকৈ যোগ কৰিব পাৰিবানে নোৱাৰা স্কেলাৰ যোগ কৰিবলৈ একেবাৰে সহজ বোলে এফালে কি আছিলে বোলে 1 কেজি তোমাৰ বালি আছিলে আৰু 1 কেজি দি দিলা 2 কেজি আৰু 1 কেজি দি দিলা 3 কেজি 1 কেজি আঁতৰাই দিলা 2 কেজি থাকিলে আৰু 1 কেজি আঁতৰাই দিলা 1 কেজি থাকিলে সো যোগ কৰিলে কি হ'ব সো প্লাস কৰিছো আমি এড কৰিছো আৰু আঁতৰাই দিছো কি হ'ব মাইনাস কৰিছো বস সো স্কেলাৰ কোয়ান্টিটি বিলাক কি হ'ব এডিশন কৰিবলে আৰু সাবট্ৰাকশন কৰিবলে একেবাৰে সহজ কিন্তু when it is about the addition of vector quantity তেতিয়া আমাক কিন্তু ভেক্টৰ কোয়ান্টিটি বিলাক এড কৰিবলে আমাক দুটা ল লাগিব ওকে হে ল দুটা পঢ়িলহে তোমালোকে এডিশন অফ ভেক্টৰ বিষয়ে জানিব পাৰিবা এতিয়া তোমালোকে মন কৰিবা যে কেতিয়াবা গুলটি মাৰি পাইছানে গুলটি মাৰি পাইছা নাই কেনেকৈ মাৰিবা গুলটি সো গুলটি দেখিবলৈ কেনেকুৱা হয় এনেকুৱা হয় না বাৰু y শেপৰ এডাল কি থাকে কাঠৰ টুকুৰা বা লোহাৰৰ টুকুৰা হয় না নহয় সো এইটো ইয়াত কি কৰা ইয়াতে তুমি এডাল লগাই লোৱা ৰবৰ আৰু এফালেও থাকে এডাল ৰবৰ ঠিক আছে শিলগুটিটো ক'ত লোৱা শিলগুটিটো কোনফাল লোৱা শিলগুটি লোৱা ক'ত তুমি এইখিনি এটা শিলগুটি লোৱা কি খেদিবা হা কিছুমানে চৰাই খেদে কিছুমানে বান্দৰ খেদে ওকে সো গুলটিডাল লৈ পেলাই এই দুটা আছে গুলটিডাল ৰবৰ এতিয়া এই ৰবৰডাল যেতিয়া মই এনেকৈ টানিলো টনাৰ লগে কি হ'ল বাৰু এইডাল ৰবৰে এইফাল টানি আছে এইডাল ৰবৰে কি কৈছে এইফাল টানি আছে না এফালে এটা ফোৰ্স পৰি আছে নাই এই ফোৰ্সটা কি কাৰণে পৰি আছে বাৰু ইলাস্টিসিটি ওকে ইলাস্টিসিটি স্থিতিস্থাপকতা যে ৰবৰটো টানি দিয়াৰ লগে কি হৈছে ৰবৰে তাৰ স্থিতিস্থাপকতা গুণ অনুসৰি হি আগৰ অৱস্থালৈ ঘূৰি যাবলৈ বিচাৰে ওকে ডিউ টু দা ইলাস্টিসিটি প্ৰপাৰ্টি of the rubber it want to regain its original shape and size so when you are going to deform the rubber then there is a elastic force okay jak tumi ko para protisap okay stress buli ko para he stress eta develop hobo so etu ki hoise tomar etu ko restoring force ei elastic force to ki buli ko para restoring force tomar eta naam to monat porise mor punor uddharkari bol thik ase so ki hobo eitu eta force aru eta force eitu hoy na এতিয়া চাবা এটা ইন্টারেস্টিং কথা ইয়াত মন কৰিবা যেতিয়া তুমি শিলগুটিটো এনেকৈ টানিলা টনাৰ লগে এইডাল ৰবৰে টানিছে এইফালে এইডাল ৰবৰে টানিছে এইফালে সো শিলগুটিটোৰ ওপৰত কি হৈছে এটা ফোৰ্স এইফালে পৰি আছে আৰু এটা ফোৰ্স কোনফালে পৰিছে এইফালে এটা শিলগুটিটো কোনফালে যাব কি এইফালে যাব নহয় শিলগুটিটো কোনফালে যায় মন কৰিছানে তোমালোকে জানাই শিলগুটিটো কোনফালে যায় ইয়াৰ মাজেদি যায় এনেকৈ যায় হয়নে সো সেই ৰিজাল্টেন্ট ফোৰ্সটো অৰ্থাৎ F1 আৰু F1 force আৰু F2 force মিলি পেলাই যেটো তোমাৰ টোটাল ফোর্স পৰিব সেই টোটাল ফোর্সটো ডাইৰেকশনটো কি কোনফালে হয় জানানে এইফালে হয় সেইটো কাৰণে হে শিলগুটিটো সেইফালে যায় সেই টোটাল ফোর্সৰ ডাইৰেকশনটো অৰ্থাৎ লব্ধ যি বল ৰিজাল্টেন্ট যেটো ফোর্স সেই ৰিজাল্টেন্ট ফোর্সৰ ডাইৰেকশনটো এই ভেক্টৰ দুটাৰ পৰা কিদৰে উলিয়াম তাক নিৰ্ণয় কৰাৰ পদ্ধতিটোৱে হৈছে ভেক্টৰ যুগৰ সামান্তৰিক পদ্ধতি আৰু ত্ৰিভুজ পদ্ধতি অৰ্থাৎ ভেক্টৰ যোগ কৰিবলৈ হলে তুমি তাক স্কেলাৰৰ নিচিনাকৈ যোগ কৰিব নোৱাৰা তুমি তাক যোগ কৰিবলৈ কি লাগিব দুটা ল আছে ভেক্টৰ যোগ কৰিবলৈ তুমি দুটা সেই ল ফলো কৰিব লাগিব এটা হৈছে ট্ৰায়াঙ্গুলাৰ ল বা ট্ৰায়াঙ্গল ল অফ এডিশন আৰু হিটো হৈছে প্যাৰালেলোগ্ৰাম ল অফ এডিশন দুইটাৰে কিন্তু ফলাফলটো কি পাবা দেই এতিয়া আমি ট্ৰায়াঙ্গল ল অফ এডিশন কি সেই সম্পৰ্কে আমি জানো আহা সো ভেক্টৰৰ যোগফল নিৰ্ণয় কৰিবলৈ ভেক্টৰৰ যোগফলৰ লব্ধ ভেক্টৰৰ দিশটো উলিয়াবলৈ আমাৰ হাতত দুটা পদ্ধতি থাকে এটা হৈছে ট্ৰায়াঙ্গল ল অফ এডিশন আৰু এটা তোমাৰ প্যাৰালেলোগ্ৰাম ল অফ এডিশন দুইটা কি ধৰণে আমি প্ৰয়োগ কৰিম সেই সম্পৰ্কে আমি চাওঁ আহা ধৰি লোৱা তোমালোকে এটা ভেক্টৰ হৈছে a ভেক্টৰ এইফালে ঠিক আছে আৰু এটা ভেক্টৰ আছে তোমাৰ b ভেক্টৰ সাপোজ এইফালে তেতিয়াহলে ইয়াৰ ৰিজাল্টেন্ট ভেক্টৰটো কি হ'ব কেনেকৈ উলিয়াম তুমি কি কৰা a ভেক্টৰৰ হেডৰ লগত b ভেক্টৰৰ টেইলটো কানেক্ট কৰা এইটো হৈছে না এটো b ভেক্টৰ বুলি ক'ব পাৰো নে মই কৈছো দুইটা ভেক্টৰ এটো b ভেক্টৰ হয় না নহয় কাৰণ তাৰ ডাইৰেকশনটো একেই তাৰ লেংথটো একেই আমি ইকুৱেল ভেক্টৰ বুলি ক'ব পাৰো a ভেক্টৰৰ হেডৰ লগত হিটো ভেক্টৰৰ টেইলটো আমি কি কৰিলো কানেক্ট কৰি পেলাই ইয়াৰ টেইলৰ পৰা ইয়াৰ হেডলৈকে যেটো ভেক্টৰ আছে এইটো এই ভেক্টৰটো কি ক'ব পাৰো আমি ৰিজাল্টেন্ট ভেক্টৰ কাৰ ৰিজাল্টেন্ট a ভেক্টৰ প্লাস b ভেক্টৰ ৰিজাল্টেন্ট অৰ্থাৎ ই যদি এটা ফোর্স ভেক্টৰ হয় যদি ইয়াতে বুলে এটা বস্তু আছে বুলে চকী এখন আছে টেবুল এটা আছে বা বল টেবুল এখন আছে বা বল এটা আছে এই বলটোক সাপোজ এটাই টানিছা এইফালে এই বলটো যাব কোনফালে জানানে
এইফালে যাব ঠিক আছে বুজি পাইছা কথাটো এতিয়া আমি এই ভেক্টৰটো লেংথটো চাই পেলাই ইয়াৰ দৈৰ্ঘ্যটো চাই পেলাই ইয়াৰ ফোৰ্সৰ এটা আইডিয়া উলিয়াব পাৰো ঠিক আছে এটা আইডিয়া কৰিব পাৰো সাপোজ এই ফোৰ্সটো কিমান বুলি ধৰিলো সাপোজ এটো ধৰিলা 5 নিউটন ঠিক আছে এটো ফোর্স কিমান এটো সাপোজ ফোর্স ভেক্টৰ বুলি ধৰিলো ঠিক আছে ইয়াত a ভেক্টৰটো সাপোজ ফোর্স ভেক্টৰ a আৰু b ভেক্টৰ এটা এটো ফোর্স কিমান ধৰিলো সাপোজ 5 নিউটন এটো ফোর্স এটো সমানে হয়নে বাৰু না এটো অকন ছুটি তো ছুটি ধৰিলা এটো কিমান 4 নিউটন ঠিক আছে সো এটো যদি 5 নিউটন এটো যদি 4 নিউটন তেতিয়াহ'লে তাৰ যেটো ৰিজাল্টেন্ট দেইছানে এটো ৰিজাল্টেন্ট এটো নহয় জানো বুজি পাছানে সো এই বস্তুটো 5 নিউটন ফোর্স দিছা এফালে 4 নিউটন ফোর্স দিছা হেফালে কিন্তু বস্তুটো হেফালেও না যায় এফালেও না যায় হি কোন ফালে যাব হি এইফালে যাব আৰু তাৰ ওপৰত ফোর্স কিমান হ'ব টোটাল ফোর্স কিমান হ'ব 5 নিউটন আৰু 4 নিউটন প্লাস কৰিলে ওলাবনে নোলায় ওকে r ভেক্টৰ = a ভেক্টৰ + b ভেক্টৰ হি কি বুজাই আছে জানে না তাৰ দিশটো বুজাই আছে এই r ভেক্টৰে কি বুজাই আছে এই ডায়াগ্ৰামটো ধৰিলে আমি দিশটো বুজিব পাৰো আৰু লগতে ইয়াৰ লেংথটো চাই পেলাই আমি কি কৰিব পাৰো তাৰ ম্যাগনিটিউডটো এটা আইডিয়াহে কৰিব পাৰো ওকে ট্ৰায়াঙ্গুলাৰ ল অফ এডিশন আৰু তোমাৰ প্যাৰালেলোগ্ৰাম ল অফ এডিশন ইউজ কৰি তুমি ৰিজাল্টেন্ট ভেক্টৰৰ মান কিন্তু উলিয়াব নোৱাৰা ওকে তাৰ লেংথটো চাই পেলাই তুমি মানৰ এটা আইডিয়া কৰিব পাৰা ট্ৰায়াঙ্গল ল ত্ৰিভুজ পদ্ধতি আৰু সমান্তৰিক পদ্ধতি ভেক্টৰ যুগৰ এই দুয়োটা পদ্ধতিত যদি ব্যৱহাৰ কৰা তোমালোকে এই ডায়াগ্ৰামটো থ্ৰুৱেদি ডায়াগ্ৰামটোৰ জৰিয়তে তোমালোকে কিন্তু তাৰ ম্যাগনিটিউডটো উলিয়াব নোৱাৰা কাৰ ম্যাগনিটিউড উলিয়াব নোৱাৰা ৰিজাল্টেন্ট ভেক্টৰটোৰ উলিয়াব কি পাৰিবা যে ইয়াৰ ডাইৰেকশনটো কোনফালে সাপোজ ইয়াক তুমি এইফালে টানিলা হি কোনফালে যাব এইফালে যাব আৰু তাৰ লেংথটো চাই পেলাই তুমি এটা মোটামুটি আইডিয়া কৰিব পাৰা যে ৰিজাল্টেন্ট ভেক্টৰটো কিমান নিউটন হৈছে ঠিক আছে সো এটো যদি তোমাৰ 1 2 3 4 5 নিউটন এটো হলো 1 2 3 সাপোজ এটো হলো 1 2 3 4 নিউটন ঠিক আছে তে এটো কিমান মান হ'ব চোৱাচোন 1 2 3 4 5 6 ওকে 6 নিউটন 7 নিউটন বুলি তোমালোকে আইডিয়া কৰিব পাৰা কিন্তু এক্স্যাক্টলি আমি উলিয়াব পাৰিম কেনেকৈ জানানে সেই সম্পৰ্কে আমি ইয়াৰ পিছতে পঢ়িম ঠিক আছে ল অফ কোসাইন বুলি যাক কয় কোসাইনৰ সূত্ৰ ব্যৱহাৰ কৰি দুটা ভেক্টৰৰ লব্ধ ভেক্টৰটোৰ মান নিৰ্ণয় কৰিব পাৰিবা ওকে by using the law of cosine we can find the magnitude of the resultant vector okay so সেই সম্পৰ্কে আমি নেক্সট তোমাৰ যেটো তোমাৰ টপিক হ'ব তাত আলোচনা কৰিম এতিয়া চাবা ভেক্টৰ যুগৰ সমান্তৰিক পদ্ধতিটো কি বস্তু একেই ৰিজাল্ট একেটাই চাবা দেই ধৰিলে এইটো a ভেক্টৰ যে এইটো সাপোজ a ভেক্টৰ ওকে এটো হচ্ছে a ভেক্টৰ আৰু হিটো ভেক্টৰ কিমান আছিল b ভেক্টৰ এইটো b ভেক্টৰ ওকে দিস ইজ দা b ভেক্টৰ এতিয়া সমান্তৰিক পদ্ধতিটো ব্যৱহাৰ কৰিবলৈ হলে কি হ'ব লাগিব জানানে বাৰু এই দুইটা ভেক্টৰ ব্যৱহাৰ কৰি তুমি এটা প্যাৰালেলোগ্ৰাম ড্ৰ কৰিব লাগিব কেনেকৈ ড্ৰ কৰিম ভেক্টৰটো টেইলটোৰ লগত টেইলটো প্লেস কৰিব লাগিব ইয়াতো অলৰেডি টেইলৰ লগত টেইল প্লেস হৈ আছে গতিকে কি হ'ব ইয়াত টেইলৰ লগত টেইলটো লাগি আছে নাই গতিকে চিন্তাৰ কোনো দৰকাৰ নাই তোমালোকে কি কৰা এই দুইটা ভেক্টৰ ব্যৱহাৰ কৰি পেলাই এটা সমান্তৰিক অংকন কৰা এটা প্যাৰালেলোগ্ৰাম তোমাৰ ড্ৰ কৰা সো এতিয়া কি হ'ব এই প্যাৰালেলোগ্ৰামটো যেটো ডায়াগোনাল তাৰ যেটো কৰ্ণ সেই কৰ্ণটোলে কি বুজাব জানানে এই দুইটা ভেক্টৰৰ ৰিজাল্টেন্ট ভেক্টৰটো বুজাব অৰ্থাৎ a ভেক্টৰ প্লাস b ভেক্টৰ বুজাব ৰিজাল্টেন্ট ভেক্টৰটো কি আছে তাৰ মানটো আছে আৰু তাৰ লগতে দিশটো আছে বুজি পাইছা চোৱা এনসাৰ কেনে হয় নহয় u এফালে মন কৰিছানে লেংথ সমান আৰু u এফালে দেখিছানে সো তুমি প্যাৰালেলোগ্ৰাম ল ইউজ কৰা ট্ৰায়াঙ্গল ল ইউজ কৰা আলটিমেটলি কি হ'ব তুমি ৰিজাল্ট একেটাই পাবা ওকে সো ফাইনালি আমি জেনাৰেলি মই তোমাৰ প্যাৰালেলোগ্ৰাম ল অফ এডিশনটো বেছিকৈ ফলো কৰোঁ ঠিক আছে সো আকিবলৈ মই সুবিধা পাওঁ সো তোমালোকে প্যাৰালেলোগ্ৰাম লটো বেছিকৈ ইউজ কৰা হয় জেনাৰেলি হেতু শিকিব পাৰিবা ঠিক আছে সো প্যাৰালেলোগ্ৰাম লটো কি যে দুটা ভেক্টৰক যদি তুমি এটা সমান্তৰিকৰ দুডাল সন্নিহিত বাহুৰ দ্বাৰা বুজোৱা তেতিয়া হলে সমান্তৰিকডালৰ কৰ্ণই কি বুজাব লব্ধ ভেক্টৰৰ দিশটো আৰু মানটো বুজাব ঠিক আছে যদি দুটা ভেক্টৰক তুমি এটা প্যাৰালেলোগ্ৰামৰ দুডাল এডজাসেন্ট সাইডৰ দ্বাৰা বুজোৱা তেতিয়া হলে সেই প্যাৰালেলোগ্ৰামটোৰ যেটা ডায়াগোনাল that diagonal represents the resultant of the two vectors ঠিক আছে এতিয়া এই ভেক্টৰ যুগৰ ত্ৰিভুজ পদ্ধতি আৰু সমান্তৰিক পদ্ধতিৰ সহায়ত আমি কি কৰিম জানানে ভেক্টৰৰ মানটো কেনেকৈ উলিয়াম তাক আমি ক্যালকুলেট কৰিবলৈ এটা এক্সপ্ৰেছন ডিৰাইভ কৰিম ঠিক আছে সো এতিয়া আমি কৰিম কি প্যাৰালেলোগ্ৰাম ল অফ এডিশনটো তুমি যদি ইউজ কৰা তেতিয়া হলে ডায়াগ্ৰামটো ড্ৰ কৰি পেলাই তুমি দুটা ভেক্টৰৰ ৰিজাল্টেন্টৰ যেটো ডাইৰেকশন
ওকে আৰু ৰিজাল্টেণ্ট ডাইৰেক্ট ভেক্টৰটোৰ যেটো তোমাৰ ম্যাগনিটিউড তাৰ লেংথটো চাই পেলাই তুমি এটা মোটামুটি আইডিয়া কৰিব পাৰা বাট ৰিজাল্টেণ্ট ভেক্টৰটোৰ এক্সাক্ট যেটো ম্যাগনিটিউড সেই ম্যাগনিটিউডটো উলিয়াবলৈ আমাক কি দৰকাৰ হ'ব ল অফ কোসাইনৰ সূত্ৰ সেই কোসাইনৰ সূত্ৰটো আমি ডিৰাইভ কেনেকৈ কৰিম আমি চাওঁ আহা ধৰি ললো দুটা ভেক্টৰ আছে এটা ধৰি লোৱা a ভেক্টৰ ওকে আৰু এটা ধৰিলো b ভেক্টৰ ঠিক আছে এইটো এই দুইটা ভেক্টৰৰ মাজৰ এংগলটো কিমান ধৰিলো সাপোজ আমি থিটা ঠিক আছে এতিয়া ইয়াৰ ৰিজাল্টেণ্ট ভেক্টৰটো কি হ'ব ল ইউজ কৰা কি ল ইউজ কৰিম আমি প্যাৰালেলোগ্ৰাম ল অফ এডিশ্যন ইউজ কৰিম ভেক্টৰ যোগৰ সমান্তৰিক পদ্ধতি ইউজ কৰিম সো কি হ'ব এই দুইটা ভেক্টৰক সমান্তৰিকটো দুডাল সন্নিহিত বাহু এডজাসেন্ট সাইড হিচাপে লৈ লেটস ড্ৰ দা প্যাৰালেলোগ্ৰাম ফাৰ্স্ট ওকে সো সেই প্যাৰালেলোগ্ৰামটোৰ যেটো ডায়াগোনালটো কোনটো হ'ব দিস ইজ দা ডায়াগোনাল এইটো সো এই ডায়াগোনালটো কি বুজাব ইয়াৰ ৰিজাল্টেণ্ট ভেক্টৰটো বুজাব সো that resultant vector is what a vector plus b vector এতিয়া ৰিজাল্টেণ্ট ভেক্টৰটোৰ ম্যাগনিটিউডটো কি হ'ব সেই ম্যাগনিটিউডটো আমি উলিয়াবলৈ আমি কি ইউজ কৰিম এতিয়া কেনেকৈ উলিয়াম ওকে সো আমি কি কৰিম জানা আমি ইয়াক অলপমান একে বঢ়াই দিলো ঠিক আছে এইটো ঠিক আছে একেবাৰে সহজ তোমালোকে চাই থাকা sin থিটা cos থিটা জানা নহয় ওকে সো এটো কি প্যাৰালেল দুটা সাইড নহয় না বাৰু দুটা প্যাৰালেল সাইড সো ইয়াক যদি এই যেটো লাইন এই লাইনটোক যদি আমি শেডক হিচাপে লওঁ ঠিক আছে ইন্টাৰসেক্টৰ হিচাপে লওঁ তেতিয়া কি হ'ব এই দুটা প্যাৰালেল সাইডক যদি এটা ইন্টাৰসেক্টে এটা লাইনে ইন্টাৰসেক্ট কৰে তেতিয়া দিস এংগল ইজ ইকুৱেল টু কি হ'ব দিস এংগল ওকে সো এটো কি হ'ব থিটা বুজি পাইছা এতিয়া এটো অনুৰূপ কোণ বুলি কয় অসমীয়াত এতিয়া মন কৰিবা সো এটো সাপোজ তোমাৰ থিটা আৰু তোমাৰ ইয়াৰ যেটো এইটো ইয়াৰ লেংথটো কিমান এটো যদি সাপোজ বি ভেক্টৰ এটো বি ভেক্টৰ সো এখিনটা এখিনলা কি বি ভেক্টৰ এটা ম্যাগনিটিউড বুলি ক'ব পাৰো তেতিয়া হলে ইয়াৰ ম্যাগনিটিউডটো কিমান সাপোজ এখিনিৰ পৰা এখিনলে বি বিটোৱে কি বুজাইছে তাৰ ম্যাগনিটিউডটো বুজাইছে সো এটো হৈছে থিটা তেতিয়া হলে এইকোণ কিমান হ'ব এইকোণৰ পৰা এইকোণলে কিমান হ'ব এটো কি ইউজ কৰিম এটো কি আছে এটো ৰাইট এংগল ট্ৰায়াঙ্গল নহয় না বাৰু এটা এটো হৈছে ৰাইট এংগল ট্ৰায়াঙ্গল ইয়াৰ নাম দিলা সাপোজ এটো সাপোজ তোমাৰ পি ওকে কিউ R R নিদু R অলৰেডি আছে নহয় সাপোজ P Q S ওকে এটো ধৰি লোৱা M এটো ধৰি লোৱা N ঠিক আছে এতিয়া চাবা ইয়াতে কি হ'ব এখিনি পাই এখিনি তাৰ ম্যাগনিটিউডটো কিমান B ওকে নাও cos থিটা ইজ ইকুৱেল টু কি cos থিটা ইজ ইকুৱেল টু কি হ'ব B বাই H তোমালোকে জানা বেস বাই হাইপোটেনিউজ সো ইয়াত cos থিটা ইজ ইকুৱেল টু বেস কিমান আছে QN ওকে বেস আছে QN সো হাইপোটেনিউজ কিমান QM ওকে সো ইয়াত তেতিয়ালে QN ইকুৱেল টু কিমান হৈ যাব QN ইজ ইকুৱেল টু QM ইনটু cos থিটা এগেইন QM মানে কিনো QM মানে কি মানেনো কি গানটো দিছা সংগ্ৰাম মন্ত্ৰৰ ওকে সো QN মানে কিনো QM মানে হৈছে B সো QN ইকুৱেল টু কি হ'ব B cos থিটা বুজি পালা সো আমি QN ৰ ঠাইত আমি কি লিখিব পাৰো B cos থিটা এইবাৰ চাও হা MN মানে কি হ'ব ওকে সো MN পারপেন্ডিকুলার QM হাইপোটেনিউজ সো কি ইউজ কৰি sin থিটা ইজ ইকুৱেল টু কি আছিল sin থিটা ইজ ইকুৱেল টু পারপেন্ডিকুলার ডিভাইড বাই হাইপোটেনিউজ সো পারপেন্ডিকুলার ডাল কিমান MN হাইপোটেনিউজ কিমান QM ওকে সো তেতিয়া হলে তোমাৰ MN ইকুৱেল টু কিমান হ'ব MN কিমান হ'ব সো MN ইকুৱেল টু কিমান হ'ব QM sin থিটা এতিয়া চোৱা QM মানে কিনো QM মানে কি মানেনো কি সো QM মানে কি সো QM মানে হৈছে QM B নহয় না বাৰু B sin থিটা ওকে ঠিক আছে ইয়াত যে মই B বুলি লিখিছো নহয় B টোৱে কি বুজাইছো ইয়াৰ ম্যাগনিটিউডটো বুজাইছো দেই ইয়াৰ ভেক্টৰটো লিখিলে লগতে ডাইৰেকশনটো বুজাব জাস্ট ইয়াত ম্যাগনিটিউডটো দৰকাৰ হ'ব sin থিটা cos থিটা কি হ'ব আমাৰ ট্ৰায়াঙ্গলটোৰ যেটো তোমাৰ সাইড বিলাকৰ যেটো ৰেশিও ওকে সো তাত জাস্ট ম্যাগনিটিউডটো দৰকাৰ হ'ব কাৰণে মই ম্যাগনিটিউডটো লিখিছো ঠিক আছে সো ইয়াতে MN কিমান হৈ গ'ল MN ৰ ম্যাগনিটিউড কি হৈ গ'ল সৰি এটো কিমান হৈছিল B sin থিটা সো এটো কি হৈ গ'ল B yes B sin theta okay so QN equal to B cos theta আৰু MN equal to কি হৈ গ'ল B sin theta
তেতিয়াহ'লে তোমাৰ r ভেক্টৰৰ ম্যাগনিটিউডটো কি হ'ব পাইথাগোৰাছ থিওৰাম ব্যৱহাৰ কৰা ওকে সো pm হেতু ৰিজাল্টেন্ট ভেক্টৰ হয় জানো সো pm ৰ ম্যাগনিটিউডটো কিমান হ'ব ওলাই আছে ইয়াতে কিমান পাইথাগোৰাছ থিওৰাম ইউজ কৰাচোন পাইথাগোৰাছ থিওৰামটো কি আছিল এইটোক যদি আমি এটা ৰাইট এংগল ট্ৰায়াঙ্গল নহয় জানো বাৰু এটো কি হৈছে এটা ৰাইট এংগল ট্ৰায়াঙ্গল ওকে এটা সমকোণী ত্ৰিভুজ আৰু জানো যে according to পাইথাগোৰাছ থিওৰাম সমকোণী ত্ৰিভুজৰ কৰ্ণ স্কয়াৰ ইজ ইকুৱেল টু কি হ'ব লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ ওকে ডায়াগোনাল এটো কি এটা হাইপোটেনিউজ ওকে এটা হাইপোটেনিউজ নহয় জানো সো এই ৰাইট এংগল ট্ৰায়াঙ্গলটোৰ হাইপোটেনিউজ স্কয়াৰ ইজ ইকুৱেল টু কি হ'ব পাৰপেন্ডিকুলাৰ স্কয়াৰ প্লাস বেস স্কয়াৰ তেতিয়ালে কি হ'ব ইয়াৰ ৰিজাল্টেন্টৰ যেটো স্কয়াৰ ওকে ৰিজাল্টেন্টৰ যেটো ম্যাগনিটিউড ৰিজাল্টেন্টৰ ম্যাগনিটিউডটো স্কয়াৰ ইজ ইকুৱেল টু এইখিনি পা এইখিলে কি এটা এটা বেস নহয় জানো কমপ্লিটলি বেসটো কিমান হ'ব pq + qn সো কিমান হ'ব তোমাৰ বেসটো কিমান হ'ব a + b cos θ ওকে ইয়াৰ স্কয়াৰ ওকে প্লাস কি হ'ব তেতিয়াহলে mn মানে কিনো b sin θ স্কয়াৰ সো কি হ'ব বুজি পাইছা this square r square is equal to base square base মানে কি আছে a + b cos θ হয়নে ইয়াৰ পৰা ইয়ালে কিমান দিঘল কি a + b cos θ square base square plus perpendicular square perpendicular to কিমান b sin θ square so ইয়াত r ৰ ম্যাগনিটিউডটো কিমান হ'ব তেতিয়াহলে so r equal to কিমান হ'ব চাওচোন হা so r equal to কিমান পালা r square is equal to a + b whole square to ভাঙি দিলে কি হ'ব so a square plus b square b ভ্যালু b জায়গাত কি আছে b sin θ square oh sorry b cos θ square sorry b cos θ square so কি হ'ব a square plus b square plus twice a কি হ'ব ইনটু b cos θ হ'ব না বাৰু a square plus b square plus twice ab okay twice ab okay আর লগত কি আছে লগত আছে b square plus b square sin square θ এটা ইয়াতে চাবা সো ইয়াত r square কিমান হৈ গল a square plus এটো কি হৈ গল b square cos square θ plus 2ab cos θ উলালে অকমান ধৈৰ্য ধৰা b square sin square θ সো কি হ'ব ইয়াতে চাবা সো r square is equal to a square plus ইয়াতে চোৱা b square কমন আহিব না বাৰু সো b square আৰু b square যদি কমন লগি থাকিব cos square θ plus sin square θ cos square θ plus sin square θ কিমান 1 সো কিমান হ'ব b square বুজি পাইছা না খেলিমেলি লাগিছে নেকি ঠিক আছে খেলিমেলি লাগিছে দি মই আকৌ লিখিছো সো a square ওকে সো twice ab cos θ আৰু থাকিলে কি লগত প্লাস b square cos square θ b square sin square থাকিলে নাই সো b square যদি কমন ল কি থাকিব cos square θ plus sin square θ now cos square θ plus sin square θ is equal to কি 1 is it so কিমান হৈ যাব তেতিয়াহলে so r equal to কিমান হৈ যাব r square equal to কিমান হৈ যাব a square plus b square কাৰণ ইয়াৰ ভ্যালুটো 1 হৈ গল plus twice ab cos θ গতিকে r ৰ ম্যাগনিটিউডটো কিমান হ'ব r is equal to কিমান হ'ব root over a square plus b square plus twice ab cos θ আৰু এই সূত্ৰটোকে কি বুলি কয় ল অফ কোসাইন আৰু এই সূত্ৰটো আমি কেতিয়া ব্যৱহাৰ কৰিম যেতিয়া দুটা ভেক্টৰ যোগফল কৰি তাৰ ৰিজাল্টেন্টৰ আমাৰ ম্যাগনিটিউডটো দৰকাৰ হ'ব জাস্ট ইউজ দিস ল অফ কোসাইন এই কোসাইনৰ সূত্ৰটো ইউজ কৰিম তা কি বুলি কয় ল অফ কোসাইন ওকে কোসাইনৰ সূত্ৰ বুলি কয় ওকে এই কসটো আছে কাৰণে তোমাক এটো কি বুলি কয় কোসাইনৰ সূত্ৰ ঠিক আছে মনত ৰবনে সো এতিয়া ল অফ কোসাইনটো ইউজ কৰি কি কৰিম ভেক্টৰটোৰ ম্যাগনিটিউডটো উলিয়াম এটা ভেক্টৰটোৰ ডাইৰেকশনটো কেনেকৈ উলিয়াম ডাইৰেকশন হোৱাট ইজ দ্য ডাইৰেকশন এটা কথা মন কৰিবা ডাইৰেকশন বুজাবলে কি বস্তু জৰুৰী কিবা আইডিয়া আহিছেনে বাৰু মনলে কি জৰুৰী এংগলটো নেসেসাৰী কোনটো কি তোমাক যদি মই কওঁ যে তুমি মাটিৰ লগত তুমি আৰ্থৰ সাৰফেসৰ লগত 60 ডিগ্ৰী এংগল কৰি পেলাই ছাতিটো লোৱা সো কি হ'ব ছাতিটো সাপোজ তুমি কেনেকৈ লৈছা 60 ডিগ্ৰী এংগল কৰি লৈছা সো কি হ'ব বলে ছাতিটো মই মাটিৰ লগত 60 ডিগ্ৰী এংগল কৰি লৈছো তুমি ছাতিটো ডাইৰেকশনটো গম পাই গলা নে
বুজি পাইছা সো ডাইৰেকশনটো গম পাবলৈ একেবাৰে সহজ এংগল ইজ নেসেসাৰী ওকে সো তেতিয়া হলে এই ভেক্টৰটোক যদি তুমি ইয়াৰ লগত কিমান এংগল গৈছে এই এংগলটো যদি উলিয়াই লোৱা এই এংগলটোক মই কি ধৰিলো আলফা ওকে আমি ৰিজাল্টেন্ট ভেক্টৰটোৰ ম্যাগনিটিউডটো গম পালো এই ম্যাগনিটিউড কেনেকৈ উলিয়াম যে ৰুট ওভাৰ অফ a স্কয়াৰ a ভেক্টৰৰ যেটো ম্যাগনিটিউড তাৰ স্কয়াৰ প্লাস b ভেক্টৰৰ ম্যাগনিটিউডৰ স্কয়াৰ প্লাস টুৱাইজ ab cos থিটা where থিটা is the angle between a vector and b vector এতিয়া r ভেক্টৰ ডাইৰেকশনটো কি হেতু জানিবলে আমি হেতু ৰিপ্ৰেজেন্ট কৰিবলে ইয়াৰ এংগলটো উলিয়াই দিলে হল বুলে কি a ভেক্টৰৰ লগত আলফা এংগল কৰিছে সো লেটস ফাইন্ড দা আলফা সো ইয়াত কি হ'ব কি ইউজ কৰিম কি ইউজ কৰিবা tan আলফা ইউজ কৰা tan থিটা ইকুৱেল কি হ'ব tan আলফা আমি জান tan আলফা ইকুৱেল কি হ'ব এই ৰাইট এংগল ট্ৰায়াঙ্গলটো চোৱা tan থিটা ইকুৱেল কি আছিল পাৰপেন্ডিকুলাৰ বাই বেস ওকে সো tan আলফা ইকুৱেল পাৰপেন্ডিকুলাৰ কিমান mn আৰু বেসটো কিমান হ'ব a plus b cos theta a plus b cos theta ঠিক আছে আৰু ইয়াত mn মানে কিনো mn মানে কি mn মানে হৈছে b sin theta ওকে আৰু তলত থাকিলে কি হ'ব a plus b cos theta সো আলফা ইকুৱেল কি হ'ব আলফা ইকুৱেল কি হ'ব যে tan ইনভার্স এফালে কি থাকিব b sin theta ডিভাইড বাই কি থাকিলে a plus b cos theta ওকে সো এই লটো ইউজ কৰি পেলাই আমি কি লিয়া পাৰো এংগল লিয়া পাৰো বুজি পাইছনে বাৰু সো একেবাৰে সাপোজ তোমাৰ কি হ'ল সপোজ b sin theta ডিভাইড বাই a plus b sin theta সৰি এটো কিমান হ'ব cos theta ওকে ভেৰি সৰি সো এটো হ'ব a plus b cos theta ঠিক আছে ওকে সো আলফা ইজ ইকুৱেল tan ইনভার্স b sin theta ডিভাইড বাই a plus b cos theta কৰি পেলাই ইয়াত এটা আমি নাম্বাৰ পাম নাই ওকে সাপোজ এটো নাম্বাৰটো কিমান পালো ধৰিলা এই নাম্বাৰটো পালো আমি 1/√3 ওকে সো আলফা ভ্যালুটো কিমান হ'ব সো আলফা ভ্যালুটো কিমান হ'ব tan ইনভার্স 1/√3 সো tan ইনভার্স 1/√3 মিনিংটো কি জানানে বাৰু tan কিমান ডিগ্ৰী ইকুৱেল টু 1/√3 কিমান ডিগ্ৰী আছিল tan 30 ডিগ্ৰী ইকুৱেল টু কি 1/√3 সো ইয়াৰ আলফা ভ্যালুটো কিমান হ'ব 30 ডিগ্ৰী মই তোমালোকক বুজিবলৈ এটা এক্সাম্পল দিলো কাৰণ তোমালোকে বহুতে এই ইনভার্স ফাংশন ইনভার্স ট্ৰাইগনমেট্ৰিক যেটো ফাংশন এটোৰ লগত তোমালোকে নতুনকৈ পৰিচয় হৈছে সো এটো একো সিম্পল কথা এটো একেবাৰে সিম্পল কথা যে আলফা ইকুৱেল tan ইনভার্স দিস b sin theta ডিভাইড বাই a plus b cos theta কৰি দিবা এংগলটো ওলাই যাব ওকে মই বুজাবলৈ কৰিলো সাপোজ এই ভিতৰৰ যেটো ভ্যালু ধৰিলোৱা এটো 1/√3 লল ধৰিলোৱা সো 1/√3 যদি ওলাব তে আলফা ইকুৱেল কি হ'ব tan ইনভার্স 1/√3 তাৰ মিনিংটো কি tan কিমান ডিগ্ৰী ইকুৱেল টু √3 সো আলফা কিমান 30 ডিগ্ৰী সো tan কিমান ডিগ্ৰী ইকুৱেল টু 1/√3 30 ডিগ্ৰী বুজি পাইছানে সো এটো যদি কিমান হলতেন √3 হলতেন ভ্যালুটো ইয়াৰ ভ্যালু যদি √3 ওলালে কিমান ডিগ্ৰী হলতেন আলফা ইকুৱেল টু 60 ডিগ্ৰী একেবাৰে সহজ সো আমি যদি এই গুটেই যেটো তোমাৰ ভেক্টৰ যুগৰ আমি সামান্তৰিক পদ্ধতি ব্যৱহাৰ কৰি যেটা যেটো মান উলিয়ালো ওকে সেই মানটো তোমালোকে ল অফ কোসাইনটো আৰু আলফা উলিয়াবলৈ যেটো ফৰ্মুলা মনত ৰাখিবা ওকে এতিয়া আমি ভেক্টৰৰ ল অফ কোসাইনটো ইউজ কৰি পেলাই কেনেকৈ দুটা ভেক্টৰৰ ৰিজাল্টেন্টৰ ম্যাগনিটিউডটো উলিয়াম সেই সম্পৰ্কে আমি আলোচনা কৰো হা ধৰি ললো যে ইয়াতে এটা বস্তু আছে এই বস্তুটোক এজনে টানিছে এইফালে ওকে কিমান নিউটন ফোর্স দিছা বলে 5 নিউটন ফোর্স দিছা এইফালে আকৌ আৰু এজনে টানি আছে এইফালে কিমান নিউটন ফোর্স দিছা বলে 4 নিউটন ফোর্স দিছা মই ফোর্সৰ এক্সাম্পলটো এটো কাৰণ দি আছো কাৰণ ফোর্সটো তোমাৰ এটা ভেক্টৰ কোৱান্টিটি আৰু সকলো তোমালোকে ফোর্স দি পাইছা ওকে ফোর্স বুলি ক'লে বুজিবলৈ সহজ ওকে সো কি হ'ব এটা টানিছে এইফালে এই বস্তুটো আৰু এটা টানিছে সেইফালে এই বস্তুটো কোনফালে যাব দুইফালে যাব নেকি না যায় আমি কি ইউজ কৰিম ভেক্টৰ ল অফ এডিশন ভেক্টৰ ল অফ এডিশনৰ কোনটো পদ্ধতি ইউজ কৰিম সাপোজ আমি ইউজ কৰিলো দুটা আছে তাৰে আমি Parallelogram law use কৰিল এইটো parallelogram law ওকে এইটো হ'ব তাৰ ৰিজাল্টেন্ট সো এই বস্তুটো যদি এটা এফাল টানা তেতিয়া বস্তুটো কোনফালে যাব এইফালে যাব ডাইৰেকশনটো গম পাই গলো আৰু লগতে কি গম পাম ইয়া যদি এংগলটো দিয়া আছে বস এই দুটা ভেক্টৰ এংগলটো কিমান ধৰি লোৱা এটো 60 ডিগ্ৰী তেতিয়া হল তাৰ যেটো ৰিজাল্টেন্ট এই ৰিজাল্টেন্টৰ এটো ৰিজাল্টেন্ট নহয় জানো ইয়াৰ ম্যাগনিটিউডটো কিমান হ'ব ৰিজাল্টেন্টৰ ম্যাগনিটিউডটো কিমান হ'ব ৰুট ওভাৰ অফ কি আছিল a² + b² + টুৱাইজ ab cos theta নহয় জানো ল অফ কোসাইনটো কি আছিল স্যার ৰিজাল্টেন্ট ভেক্টৰ তাৰ ম্যাগনিটিউডটো কি হয় a² + b² + টুৱাইজ ab cos of angle between the two vectors so ইয়াত কি হ'ব 5² + 4² + কি হ'ব টুৱাইজ 5 * 4 cos কিমান ডিগ্ৰী 60 ডিগ্ৰী ওকে
সো কিমান হ'ব 5 স্কয়াৰ কিমান হ'ব 25 4 স্কয়াৰ কিমান হ'ব 16 প্লাস 2 5 are 10 10 into 4 40 cos 60 মানে কিমান হ'ব হাফ sin 30 cos 60 দুইটা আনসারটো কি হয় হাফ হয় সো কিমান হ'ব 2 20 are 40 সো কিমান থাকিলে 25 plus 16 plus 20 কিমান হলো 6 plus 11 61 okay so কিমান হ'ব root over 61 কি হ'ব জানানে এটো যদি ফোর্স হয় নহয় okay এটো যদি ফোর্স হয় আমি সাপোজ ইয়াক মই লিখিলো ফোর্স ৰিজাল্টেন্ট ফোর্স সো ইয়াৰ এই ফোর্সৰ তোমাৰ ম্যাগনিটিউডটো কিমান হ'ব 61 নিউটন root over 61 নিউটন সো অলমোস্ট কিমান হ'ব অলমোস্ট 7.5 নিউটন অলমোস্ট 7.5 নিউটন বুজি পাইছা সো আমি এই দৰে এই ল অফ কোসাইন ইউজ কৰি ৰিজাল্টেন্ট ভেক্টৰৰ ম্যাগনিটিউড উলিয়াব পাৰো সো এতিয়া যদি এংগলটো চেঞ্জ কৰি দিয়া তেতিয়াহলে ইয়াত চেঞ্জ আহি যাব বুজি পাইছানে যদি ধৰি লোৱা এংগলটো কিমান হৈ গ'ল সেম হৈ গ'ল তেতিয়া আমি কি কৰিম যদি এংগলটো সেম হৈ যায় এংগলটো সাপোজ সেম ন সৰি এংগলটো যদি 0 হৈ যায় তেতিয়া কি হ'ব এটা চাও হা এংগলটো যদি 0 হৈ যায় তেতিয়া কি হ'ব সাপোজ এটা ফোর্স দি আছে এইফালে 5 নিউটন আৰু এটা সাপোজ এইফালে দি আছে 5 নিউটন ফোর্স ওকে সাপোজ এটা 4 নিউটন বুলি আছে 4 নিউটন ওকে সো এটা ফোর্স আছে 5 নিউটন আৰু এটা ফোর্স আছে কিমান 4 নিউটন দুইটাই বস্তু একেফালে টানি আছে তেতিয়াহলে তাৰ ৰিজাল্টেন্টৰ ম্যাগনিটিউড কিমান হ'ব ৰিজাল্টেন্ট যেটো ফোর্স তাৰ ম্যাগনিটিউড কিমান হ'ব root over 5 স্কয়াৰ প্লাস 4 স্কয়াৰ প্লাস টুৱাইজ a into b 5 into 4 cos কিমান ডিগ্ৰী আছিল এটো আৰু এটো ভেক্টৰ মাজৰ এংগল কিমান 0 ডিগ্ৰী সো cos 0 কিমান cos 0 1 নহয় না বাৰু সো কিমান হ'ব 25 প্লাস 4 4 কিমান হ'ব 16 প্লাস 2 5 are 10 10 4 are 40 সো 5 plus 6 11 1 2 plus 1 plus 4 8 সো কিমান হ'ব root over 81 মানে কিমান 9 নহয় না বাৰু 9 নিউটন বুজি পাইছানে সো এংগলটো যেতিয়া 0 ডিগ্ৰী হৈ গ'ল ডাইৰেক্টলি দিছনে 5 plus 4 9 টাইপ হৈ গ'ল বুজি পাইছা এতিয়া চাও যদি এংগলটো কমপ্লিট অপোজিট হয় তেতিয়া কি হ'ব সাপোজ এটা ফোর্স আছে তোমাৰ এফালে দিছা 5 নিউটন এফালেও দিছা 5 নিউটন দুই ফালে সমান ফোর্স লগাইছা ওকে এংগলটো কিমান অপোজিট হৈ গ'ল এংগলটো কিমান হৈ যাব 180 ডিগ্ৰী এটা এফালে টানিছা এটা এফালে টানিছা তোমালোকে এনি আইডিয়া লগাই কৈ দিব পাৰা যে এটা বস্তুক যদি দুই ফালে সমান ফোর্সত তোমাৰ ইকুৱেল এন্ড অপোজিট ফোর্স দিও বস্তুটো লৰচৰ নকৰে কিয় নকৰে কাৰণ বস্তুটোৰ ওপৰত ৰিজাল্টেন্ট ফোর্স লব্ধ বলটো কি হ'ব শূন্য হ'ব এতিয়া আমি লব কোসাইন ইউজ কৰিবলৈ তাক চাও হা সো এটা টানিছে এইফালে 5 নিউটন এটা টানিছে কমপ্লিট অপোজিট 5 নিউটন এংগলটো কিমান 180 ডিগ্ৰী কমপ্লিট অপোজিট এংগল 180 ডিগ্ৰী তেতিয়াল তাৰ যেটো ৰিজাল্টেন্ট ফোর্সৰ ম্যাগনিটিউডটো কিমান হ'ব root over 5 স্কয়াৰ প্লাস 5 স্কয়াৰ প্লাস 2 into 5 into 5 cos কিমান হ'ব 180 ডিগ্ৰী ওকে সো root over 25 plus 25 plus 2 5 are 10 10 5 are 50 cos 180 কিমান জানানে বাৰু cos 180 হৈছে -1 ওকে এটো মনত ৰাখিবা cos 180 ডিগ্ৰী মনত ৰাখিবা মই এটা ইম্পৰ্টেন্ট তোমালোকক এটা পইণ্ট কইলো sin 0 0 sin 180 ডিগ্ৰী 0 sin 360 0 sin 540 0 so 180 ডিগ্ৰী দিছে প্লাস কৰি গৈ আছে sin 0 cos 0 1 cos 180 ডিগ্ৰী আকৌ -1 cos 361 cos 540 ডিগ্ৰী -1 দিছে 180 ডিগ্ৰী মুৰে মুৰে কি হৈছে cos এবাৰ +1 হৈছে এবাৰ -1 হৈছে মনত ৰাখিবা এটো ওকে so cos 180 কিমান -1 so কিমান হৈ যাব এটো 25 হৈ গ'ল 50 প্লাস মাইনাস মাইনাস 50 সো 50 minus 50 কিমান 0 নিউটন দেখিলানে সো এটা বস্তু যদি দুই ফালৰ পৰা সমান ফোর্স দি টানি আসা আৰু সেই ফোর্স যদি অপোজিট হয় তেতিয়া হলে কিমান হ'ব ৰিজাল্টেন্ট 0 নিউটন সো কি হ'ব এটা অবজেক্টৰ ওপৰত যেতিয়া ৰিজাল্টেন্ট ফোর্সটো 0 হ'ব অবজেক্টটো মুভ কৰিবনে নকৰে হি একেটা জায়গাতে ৰৈ থাকিব বুজি পালা সো this is the way by which we can determine the resultant of a vector any vector force vector velocity vector acceleration vector any vector and what is the way law of cosine okay এতিয়া আমি এটা অতি ইম্পৰ্টেন্ট টপিক পঢ়িবলৈ গৈ আছো যাক কয় ৰিজল্যুশন অফ ভেক্টৰ okay so আজিলৈ আমি ইমানটা সামৰিছো আমি নেক্সট ক্লাছত আমি ভেক্টৰৰ ৰিজল্যুশন বুলি কলে কি বুজা ভেক্টৰৰ বিযোজন বুলি কলে বুজায় কি সেই সম্পৰ্কে আমি আলোচনা কৰিম সো ভিডিওটো চাই তোমালোকে যদি বুজি পাইছা তেতিয়ালে কমেন্ট কৰিবা আৰু যদি কিবা ডাউট আছে তেতিয়ালে আমাৰ কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু যদি ভেক্টৰৰ সম্পৰ্কে তুমি এটা আইডিয়া লব পাৰিছা আই থিংক তোমালোকৰ ভেক্টৰৰ যেটো কনসেপ্ট অলমোস্ট তোমাৰ ক্লিয়াৰ হৈছে আৰু যদি কিবা ডাউট আছে আমাক খুদিবাই
আৰু লগতে চাই থাকিবা পাইথাগোৰাছ ক্লাছেছ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা যদি ভাল পোৱা থেংক ইউ